হয়, এই মুহূর্তত মই উপস্থিত আছো নুমলীগড় শোধনাগাৰৰ নগৰাঞ্চলত। আৰু নগৰাঞ্চলত সংঘটিত হৈছে এক ভয়াবহ কাণ্ড বুলি ক'ব লাগিব। নুমলীগড়ৰ শোধনাগাৰৰ নগৰাঞ্চলত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিলে এটা বন্যহস্তী, আৰু বন্যহস্তীটো আচলতে নগৰাঞ্চলৰ একাংশ বিষয়াই আচলতে সমগ্ৰ ঘটনাটো গাত দিবৰ বাবে আচলতে বন্যহস্তীটো ইয়াতে পুতি থৈছিলে। আৰু পুতি থোৱাৰ খবৰ পোৱাৰ পিছতেই নুমলীগড় শোধনাগাৰৰ উচ্চপদস্থ এটা বিষয়াৰ দলে আচলতে সমগ্ৰ ঘটনাটো বন বিভাগৰ লগত পোহৰলৈ আনে, আৰু পোহৰলৈ অনাৰ পিছতে আচলতে বন বিভাগৰ লোক ইয়াত উপস্থিত হৈ বৰ্তমান দেখা পোৱা গৈছিলে যিহেতু যোৱা নিশাই আচলতে বন্যহস্তীটো বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিলে। তাৰপিছতে সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পিছতেই ইয়াত বন বিভাগৰ লোক উপস্থিত হয়, NRLৰ উচ্চপদস্থ এটা বিষয়াৰ দল উপস্থিত হয়। বন্যহস্তীটোৰ আচলতে মৰণোত্তৰ পৰীক্ষা ইতিমধ্যে সম্পন্ন কৰিছে। মই কেমেৰা সহযোগী সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ ক'ম কিদৰে যিহেতু বন্যহস্তীটো বিদ্যুৎপৃষ্ট হৈ নুমলীগড় শোধনাগাৰৰ নগৰাঞ্চলত মৃত্যু হৈছিলে, আৰু মৃত্যু হোৱাৰ পিছতে বন্যহস্তীটো সমগ্ৰ ঘটনা গাপ দিবৰ বাবে আচলতে বন্যহস্তীটো পুতি থৈছিলে, আৰু পুতি থোৱাৰ পিছত যিহেতু বন বিভাগ আৰু নুমলীগড় শোধনাগাৰৰ উচ্চপদস্থ এটা বিষয়াৰ দলে সমগ্ৰ ঘটনাটো পোহৰলৈ আনে, আৰু পোহৰলৈ অনাৰ পিছতেই বন বিভাগৰ লোক উপস্থিত হয়, জিলা বন বিষয়াগৰাকী উপস্থিত হৈ আচলতে বন্যহস্তীটো মৌনোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে। মোৰ লগত এই মুহূৰ্তত নুমলীগড় শোধনাগাৰৰ বহুকেইগৰাকী উচ্চপদস্থ বিষয়া আছে, মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম। দাদা, সমগ্ৰ ঘটনাটো কি হৈছিল? হয়, আপোনালোকে দেখিছে যোৱাকালিও আপোনালোক আহিছে, বেচিকেলি এটা হাতী যোৱাকালি আমাৰ টাউনশ্বিপৰ যিটো আমাৰ টাউনশ্বিপ অফিচাৰ যিটো টীম আছে তেওঁলোকে ৰাতিপুৱা প্ৰত্যক্ষ কৰিলে এই বাটাৰফ্লাই এৰিয়াত, দেখিলে হাতীটো বিদ্যুৎপৃষ্ট হৈ মৰিছে। বাকী জাকটো ওচৰে পাজৰে আছিলে, বহুত চিঞৰ বাখৰ কৰি আছিলে, তেওঁলোকে ভয় খাই হাতীটো এটুকুৰা দ অঞ্চল আছে আপোনাৰ দেখিছেই, এইটো দ এৰিয়াটো তাত তেওঁলোকে হাতীটো কভাৰ আপ কৰি দিলে ওপৰত মাটি দি পেলাই যাতে বাকী হাতীখিনিয়ে তাৰপৰা আঁতৰি যায়, বহুত ভয় খাই তেওঁলোকে সেইটো কৰিলে। কৰাৰ পিছত আমাক পাছবেলা একচুৱেলি মেনেজমেণ্টক খবৰ দিলে, তেওঁলোকে বন বিভাগো এটা চিঠি দিলে, আমি ইমিডিয়েট আহিলোঁ, আমি গম পাই আমিও ইমিডিয়েট বন বিভাগক খবৰ দিলোঁ। খবৰ দিয়াৰ পিছত এতিয়া পষ্টমৰ্টেমৰ কাৰণে তেওঁলোকে যো জা কৰিছে, অলৰেডি চলি আছে এইখিনি কাম, বাকী ইনভেষ্টিগেশ্যন যিখিনি হয় সেইখিনি তেওঁলোকে তেওঁলোকৰ সম্পূৰ্ণ কৰিব আমাৰ ফালৰ পৰা সেইখিনিয়ে। যোৱাকালি আমাৰ প্ৰায় 8 বজাৰ আশে পাশে তেওঁলোকে প্ৰত্যক্ষ কৰিছে ইয়াত, হয়তো ৰাতি নে কেতিয়া মৰিছে তেওঁলোকে নাজানে, ৰাতিপুৱা প্ৰত্যক্ষ কৰিছে যোৱাকালি ৰাতিপুৱা। আমি পাছবেলালৈ বন বিভাগক খবৰ দিয়া হৈছে, যেতিয়া আমি গম পালোঁ আমাৰ টপ মেনেজমেণ্ট আৰু তেওঁলোকেও চিঠি লিখালে আমি ফৰেষ্টলৈ আৰু আমাৰ ফালৰ পৰা ফোন কৰিম। কি ক'লে? হয় হয়, বন বিভাগৰ লোক আহিছে, তেওঁলোকৰ ডক্টৰ, ভেটেনেৰি ডক্টৰ আহিছে, কাজিৰঙাৰ পৰাও ডক্টৰ আহিছে, তেওঁলোকে পষ্টমৰ্টেমৰ যিখিনি কাম এতিয়া চলাই আছে। হয়, নিশ্চয়কৈ আচলতে যোৱাকালিয়ে হাতীটোৰ মৃত্যু হৈছিলে, মৃত্যু হোৱাৰ পিছত নুমলীগড় শোধনাগাৰৰ একাংশ বিষয়াই আচলতে সম্পূৰ্ণ ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছিলে, আৰু তেওঁলোকে হাতীটো পুতি দিছিলে। পুতি দিয়াৰ পিছত কিন্তু দেখা পোৱা গ'ল বন বিভাগৰ লোক ইয়াত উপস্থিত হৈছিলে, নুমলীগড়ৰ উচ্চপদস্থ বিষয়াৰ দল এটা উপস্থিত হৈছিলে, উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তাৰপিছতে দেখা পোৱা গৈছে সমগ্ৰ অঞ্চলজুৰি আচলতে এক চাঞ্চল্যই বিৰাজ কৰিছে বুলি ক'ব লাগিব। মোৰ লগত এই মুহূৰ্তত বহুকেইটা দল সংগঠনৰ লোক আছে, মই পোনে পোনে জানিব বিচাৰিম কি গম পাইছে সমগ্ৰ ঘটনা। হয় চাওক, আমি ইয়াত আহি এটা কথা গম পাইছোঁ যে এই নুমলীগড় শোধনাগাৰৰ বনাঞ্চলত নগৰাঞ্চলত এটা হাতী বিদ্যুৎভাৱে স্পৃষ্ট হৈ পেলাই মৃত্যুবৰণ কৰিছে, আৰু এই মৃত হাতীটো ইয়াত পুতি পেলোৱা হৈছে। এই পুতি পেলোৱা কাৰ্যটো কিন্তু আমি সন্দেহ প্ৰকাশ কৰিছোঁ, আৰু আমি ইয়াত দেখি এটা কথা আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে হাতীটো যিধৰণে ইয়াত বিদ্যুৎ হৈছে বুলি কৈছে এই কথাটো কিন্তু আমি সন্দেহ প্ৰকাশ কৰিছোঁ, কাৰণ বিদ্যুৎস্পৃষ্ট হৈ পেলাই হাতীটো ইয়াত যেনেধৰণে মৃত্যুবৰণ কৰিছে কিন্তু সেই বিষয়ত আমি সন্দেহ প্ৰকাশ কৰিছোঁ। ইয়াৰ ওপৰত তদন্ত ঘোষণা হ'ব লাগে, তদন্ত হ'ব লাগে, আৰু এই কথাবিলাক কিয় নগৰাঞ্চলৰ কৰ্তৃপক্ষই, উৰ্ধতম কৰ্তৃপক্ষক নজনালে, আৰু বন বিভাগৰ বিষয়াসকলক, বন বিভাগক কিয় নজনালে, এই কথা বতৰাবিলাক আমি সন্দেহ প্ৰকাশ কৰিছোঁ, আৰু এই বিষয়ে তদন্ত হ'ব লাগিব। তদন্ত নোহোৱা পৰ্যন্ত, উচিত ব্যক্তিয়ে শাস্তি নোপোৱা পৰ্যন্ত আমি গোলাঘাট জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাই ক্ষান্ত হৈ নাথাকিম। প্ৰয়োজন সাপেক্ষে আমি ছাত্ৰ সন্থাৰ লগতে বিভিন্ন দল সংগঠনে মিলি এটা কেছ ফাইল কৰিবলৈ আমি সাজু আছোঁ, পৰা প্ৰয়োজন সাপেক্ষে আমি আন্দোলনৰ কাৰ্যসূচী আমি হাতত ল'ব লাগিব।
এই বিষয়ত কিন্তু এই সমগ্র বিষয়টো কিন্তু উচিতভাবে তদন্ত হ'ব লাগিব। তদন্ত নোহোৱা পর্যন্ত আৰু উচিত শাস্তি নোপোৱা পর্যন্ত কিন্তু আমি শান্তি হৈ নাথাকিম। হয়, নিশ্চয়কৈ বিভিন্ন দল সংগঠন ক্ষোভিত হৈ পৰিছে বুলি ক'ব লাগিব, কাৰণ নগৰাঞ্চলত বন্যহস্তীটোৰ মৃত্যু হৈছিলে বিদ্যুৎপৃষ্ট হৈ। সমগ্ৰ ঘটনা গাপ দিবৰ বাবে নুমলীগড় শোধনাগাৰ নগৰাঞ্চলৰ একাংশ বিষয়ে আচলতে সমগ্ৰ ঘটনা গাপ দিবৰ বাবে বন্যহস্তীটো পুতি দিছিলে। কিন্তু তাৰ পিছতে বিভিন্ন দল সংগঠনেই হওক বা বন বিভাগৰ লোকে উপস্থিত হওক, মোৰ লগত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ এগৰাকী বিষয়ববী আছে, সমগ্ৰ ঘটনাত আচলতে গাপ দিবৰ বাবেই নুমলীগড় শোধনাগাৰে এনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিছিলে। প্ৰথম কথা, আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে ইতিমধ্যে আমি কেইবাগৰাকী জ্যেষ্ঠ অধিবক্তাৰ লগত পাতি আছোঁ। গোটেই বিষয়টো চাওক, এখন ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 যিখন আইন আছে, সেই আইনখন সম্পূৰ্ণ ভাইলেট কৰা হৈছে। কাৰণ এটা বনৰীয়া হাতী সম্পূৰ্ণৰূপে গোপনে এই নুমলীগড় শোধনাগাৰ নগৰাঞ্চলত পুৰি থোৱা হৈছিল। আৰু তাৰপিছত ইতিমধ্যে কিবা কাৰণত আমাৰ এটা সন্দেহ পোৱা হৈছে, আগতেও এনেধৰণে বনৰীয়া হাতীবিলাক কিবা কাৰণত মৃত্যু হ'লে এইধৰণে গোপনে ইয়াত পুতি থোৱা যায়নি? কাৰণ আপোনালোকে এটা কথা সকলোৱে জানে যে আমাৰ এই গোটেই হেৰি নুমলীগড় শোধনাগাৰৰ যি আমাৰ দেওপাহাৰ আছে, এইটো বন্যস্থলীৰ আমাৰ আশ্ৰয়স্থলী, বিশ্ৰামস্থলী, প্ৰজননস্থলী এতিয়ালৈকে। গতিকে এই অৱস্থাত আমাৰ হাতত ইতিমধ্যে তথ্য আহি পৰিছে, যিকেইগৰাকী বিষয়াৰ নাম আমাৰ হাতত আহি পৰিছে। মই আমাৰ নিউজ এইটিনৰ ওপৰত বিশ্বাস আছে যে আপোনালোকে সবিস্তাৰ ৰাইজৰ পক্ষত আপোনালোকে বাতৰি পৰিৱেশন কৰিব। ইতিমধ্যে প্ৰথম যিটো হাতীটো ইয়াত দেখিছিলে, সেই হাতীটো আপোনাৰ প্ৰথম ভুৱন বৰ্মন নামৰ যিগৰাকী NRIৰ ছুপাৰভাইজাৰজন আছে তেওঁ দেখিছিল। তাৰপিছত যিগৰাকী মুজামিল হুছেইন ইলেক্ট্ৰিক ইঞ্জিনিয়াৰ, তেওঁ গোটেই বিষয়টো তাৰপিছত তেওঁক অৱগত কৰিছিল। তাৰপিছত আমাৰ নগৰাঞ্চলৰ যিগৰাকী বেদাংগ কাৰ্য বুলি ছিনিয়ৰ মেনেজাৰ আছে নগৰাঞ্চলৰ, তেওঁ অৱগত হৈ নুমলীগড় শোধনাগাৰ নগৰাঞ্চলৰ চিফ মেনেজাৰ উজ্জ্বল নয়ন সন্দিকৈক অৱগত কৰাৰ পিছত উজ্জ্বল নয়ন সন্দিকৈ বৰ এটা নাভূত নাচুৰ কথা কৈছে যে পুতি পেলা। মানে এই ধৰণৰ সম্পূৰ্ণ ৱাইল্ড লাইফ প্ৰটেকশ্যন এখন আইন বিৰুদ্ধ কথা কোৱাৰ কাৰণে আমি প্ৰথমতেই উজ্জ্বল নয়ন সন্দিকৈ যিগৰাকী নগৰাঞ্চলৰ চিফ মেনেজাৰ আৰু বেদাংগ কাশ্যপ যিগৰাকী ছিনিয়ৰ মেনেজাৰ নগৰাঞ্চলৰ চিভিল ডিপাৰ্টমেণ্টৰ, তেওঁক আমি দুয়োগৰাকীয়ে তাৎক্ষণিকভাৱে গ্ৰেপ্তাৰ কৰিবলৈ দাবী উত্থাপন কৰিছোঁ আৰু দুয়োগৰাকীয়ে কঠোৰ শাস্তি দাবী উত্থাপন কৰিবলৈ আমি দাবী জনাইছোঁ আৰু বন বিভাগক দাবী জনাইছোঁ। আৰু যদি শীঘ্ৰেই তেওঁলোকক গ্ৰেপ্তাৰ নকৰে, তাৎক্ষণিক পদক্ষেপ গ্ৰহণ নকৰে, ইতিমধ্যে আমি আলোচনা কৰিছোঁ, শীঘ্ৰেই অধিবক্তাৰ লগত কথা বতৰা হৈ আছে, যদি শীঘ্ৰেই তেওঁলোকৰ ওপৰত একশ্যন নলয় তেনে আমি আদালতৰ দ্বাৰস্থ হ'বলৈ আমি বাধ্য হ'ম। হয়, নিশ্চয়কৈ সেয়া আছিলে বিভিন্ন দল সংগঠনৰ মতামত। মই কেমেৰা সতীতক পুনৰ সেই দৃশ্য দেখাব পাৰোঁ। ইতিমধ্যে বন্যহস্তী আচলতে নুমলীগড় শোধনাগাৰ নগৰাঞ্চলৰ একাংশ বিষয়াই পুতি দিছিলে। আচলতে পুতি দিয়াৰ পিছত এতিয়া দেখা পোৱা গৈছে বন বিভাগে মৰণোত্তৰ পৰীক্ষাৰ বাবে বন্যহস্তীটো ইতিমধ্যে সেই পুতি থোৱা গাঁতৰ পৰা উদ্ধাৰ কৰিছে বুলি ক'ব লাগিব। আৰু সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি আচলতে সমগ্ৰ নুমলীগড়েই হওক বা সমগ্ৰ গোলাঘাট জিলাত আচলতে চাঞ্চল্যই বিৰাজ কৰিছে বুলি ক'ব লাগিব। সকলো দল সংগঠনৰ এটাই কথা, তেওঁলোকে উচিত তদন্ত বিচাৰিছে। এই সমগ্ৰ ঘটনাৰ লগত যিসকল জড়িত আছে, সেই জড়িতসকলে কঠোৰৰ পৰা কঠোৰতম শাস্তি দাবী কৰিছে। আৰু এটা কথা ক'ব লাগিব, যিহেতু দেওপাহাৰ নিচেই কাষতে লাগি আছে, নুমলীগড় শোধনাগাৰ নগৰাঞ্চলৰ কাষতে যিহেতু দেওপাহাৰ লাগি আছিলে, দেওপাহাৰৰ পৰাই ওলাই আহিছিলে এই বন্যহস্তীটো ওলাই আহিছিল। আৰু ওলাই অহাৰ পিছতে এক করুণ ঘটনা সংঘটিত হয়। আৰু সমগ্র ঘটনাক কেন্দ্র করে এতিয়া নুমলীগড় শোধনাগারকে ধৰি সমগ্র অঞ্চলটোত এক চাঞ্চল্যই বিৰাজ কৰিছে।